Bahar Agen 24 Asam Kedasyangan Kedekat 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 Hodokom Adipisi Satra Honda Dibrugat Jila Ar Moran Anjilika Medikar Hojuk Me Bikhek Ek Dharna Hasi Kajyok Si Goran Karak Kedekat Tum Moina Anayop Ter Ji Bikhek Sabag Isha Me Kaam Karak Time Me Dur Ghatna Hoi Kun Ji Ekhon Medikal Me Tikmen Khati Rahe Ukar Leka Bikhek Dharna Hasi Kajyok Si Goran Karak Ukar Uchit Mane Niyai Paik Lage Aro Ukar Ji Khutipuran Hai Khutipuran Man Paik Lage Kedekat Tabi Uthana Kedekat Jani Kedekat Aro Bikhek Kedekat Kedekat Medikal Me Hai मेडिकल गबलिति नायक एकदम बिखेर कर कोन ओकर जी जी अच्छा से अच्छा ट्रीटमेंट करे खातिर तभी उठाना के कोन जाने के लिए पहले आई 24 आसान न प्रथा मोरा नाम के लिए कमिटी उद्योग जीतु 19 जुलाई बस्ती कंपनी अंतर्गत लोकेशन सभाईता मैनेजमेंटर অকবননতার খাতিরত পরিচালকর অকবননতার খাতিরত ই ময়না নায়ক নামৰ এগৰাকী দুৰ্ভগীয়া ছোৱালী গুৰুত্বভাৱে আহত হ'বলগীয়া হ'ল চিটি মেচিনত সোমাই কিনে কাৰণ সেই ঠাই যোনডোখৰত ছোৱালীজনী কাম কৰিছিল সেইডোখৰত কিন্তু মতা মানুহে কাম কৰিব লাগে পুৰুষে কাম কৰিব লাগে কি কাৰণত ছোৱালীজনী সেইডোখৰত কাম কৰিব পালে এয়া আমি তদন্ত বিচাৰিছোঁ হদকম আমি ছাত্ৰ সন্থাই আৰু এই তদন্তৰ আওতালৈ আমি ডিব্ৰুগড় জিলাৰ সহকাৰী শ্ৰম আয়ুক্তকো আনিব লাগিব কাৰণ বাগিচাসমূহ শ্ৰম আয়ুক্ত লেবাৰ কমিশ্যনাৰে কেতিয়াও নাহে আৰু শ্ৰম মন্ত্ৰীক আমি ধিক্কাৰ জনাইছোঁ কাৰণ শ্ৰম মন্ত্ৰী আৰু আমাৰ বিধায়ক মন্ত্ৰীসকল আজি সবল স্থিতি নোলোৱাৰ কাৰণে এনেধৰণৰ ঘটনা হ'বলৈ পাইছে আমি এনেকুৱা ধৰণৰ বহু মইনা নায়কক হেৰুৱাইছোঁ কোনোবাই বাগিচা মালিকৰ নিজাপিতাত বলি হৈ মৃত্যু খাবলগীয়া আৱতিবলগীয়া হৈছে কোনোবাই গৰ্ভৱতী হৈ মৃত্যু খাবলগীয়া হৈছে বহু ধৰণৰ মানে অত্যাচাৰত বলি হৈ আমাৰ মাইনা নায়ক বহু আমি অত্যাচাৰত বলি হৈ মৃত্যুক খেৰুৱাবলগীয়া হৈছে এই সময়ত আমি দাবী জনাইছোঁ যে মাইনা নায়কক উন্নত মানত চিকিৎসা প্ৰদান কৰিব লাগে দৰকাৰ হ'লে তেওঁক বহিৰাগত বাহিৰত নি হ'লেও চিকিৎসা প্ৰদান কৰিবই লাগিব দুই নম্বৰ কথা হ'ল মাইনা নায়কৰ পৰিয়ালৰ কাৰণ আজি পংগু হৈ গ'ল গোটেই জীৱনটোক লৈ মাইনা নায়কৰ পৰিয়ালৰ কোনোবা এজন ব্যক্তিক সংস্থাপন প্ৰদান কৰিব লাগিব মাইনা নায়কক 10 লাখ টকাৰ ক্ষতিপূৰণ প্ৰদান কৰিব লাগিব বাগিচা কৰ্তৃপক্ষক নিলম্বন কৰিব লাগিব আজি দুখী ব্যক্তিক খাতি প্ৰদান কৰিবলৈ আমি সুৰক্ষণ সন্থাই দাবী জনাওঁ সুৰক্ষণ আদিবাসী ছাত্ৰ সন্থা ডিব্ৰুগড় জিলা সমিতিৰ অন্তৰ্গত মৰাণাঞ্চলিক সমিতিয়ে আজি অৱস্থান গ্ৰহণ কাৰ্যসূচী আৰু এই কাৰ্যসূচীত কেন্দ্ৰীয় সমিতিৰ সাধাৰণ সম্পাদক আৰু দেৱেন উৰাং ডাঙৰীয়া আৰু সাংগঠনিক সম্পাদক নীতিশ বৰগাঙৰীয়া উপস্থিত আছে আৰু আমি ডিব্ৰুগড় জিলা সমিতিও আজি উপস্থিত আছোঁ উন্নত মানত চিকিৎসা প্ৰদান কৰিব লাগে দৰকাৰ হ'লে তেওঁ মহিলাসকলৰ বাহিৰত চিকিৎসা প্ৰদান কৰিবই লাগিব দুই নম্বৰ কথা হ'ল মাইনা নায়কৰ পৰিয়ালৰ কাৰণ আজি পংগু হৈ গ'ল গোটেই জীৱনটোক লৈ মাইনা নায়কৰ পৰিয়ালৰ কোনোবা এজন ব্যক্তিক সংস্থাপন প্ৰদান কৰিব লাগিব মাইনা নায়কক 10 লাখ টকা ক্ষতিপূৰণ প্ৰদান কৰিব লাগিব বাগিচা কৰ্তৃপক্ষক নিলম্বন কৰিব লাগিব আজি দুখী ব্যক্তিক আৰু এই কাৰ্যসূচীত কেন্দ্ৰীয় সাধাৰণ সম্পাদক আৰু দেৱেন উৰাং ডাঙৰীয়া আৰু সাংগঠনিক সম্পাদক নীতিশ বৰডাঙৰীয়া উপস্থিত আছে আৰু আমি ডিব্ৰুগড় জিলা যোৱা 19 তাৰিখে কোম্পানীৰ অধীনত লেগেনপথা চাহ বাগিচাৰ সতীশ কপরিয়া ছোৱালী মজানায়ক মানে নির্মলভাবে আঘাতপ্রাপ্ত হয়ে মৃত্যুর মৃত্যুর জড়িত হয়েছে আজি লক্ষ্মীপুর আজি পরিস্থিতি কৈছে আমি যেহেতু আমি যেহেতু ছাত্র সংস্থা এটা সজাগতলৈ নিজে উপস্থিত হয়েছে আজি আমি এই লক্ষ্মীপুর কোম্পানির প্রতিষ্ঠকক আমি সুধিব বিচাৰোঁ আজি আপোনালোকে তেওঁ উন্নত চিকিৎসা কৰিছে হয় কিন্তু আজি যদি তেওঁ হৈ গ'ল তেওঁ যেতিয়া ঘূৰি আহিব তেওঁতো যিহেতু কাম কৰিব নোৱাৰিব তাৰ হাত এখন ভঙা যিহেতু ইতিমধ্যে হাত এখন ভঙা তেওঁ কি কৰি পাব তেওঁ পৰিয়ালে কি কৰণা কৰিব তেওঁলোকৰ ঘৰুৱা অৱস্থা একেবাৰে বেয়া সেয়েহে বাগান কৰ্তৃপক্ষক লেবেটকাটা চাহ বাগিচাৰ বাগান কৰ্তৃপক্ষক কোম্পানীৰ মেনেজমেণ্টক আমি অনুৰোধ জনাইছোঁ দাবী জনাইছোঁ অতি শীঘ্ৰে মাইনা নায়কৰ সমস্ত দায়িত্ব আপোনালোকে ল'ব লাগিব আৰু আমি সদৌখন আত্মীয় বাগিচা পৰিচালনা এইটো কাৰণে আমি গাফিলতি হৈছে বুলি ক'ম কাৰণ আমাৰ এখন ফেক্টৰী চলাব পাৰিছে এই লেবাৰ বাগান পৰিচালনা কৰিব পাৰিছে কিন্তু আজি শ্ৰমিকৰ নিৰাপত্তা হোৱাকৈ চিকিৎসা পৰিচালক তেওঁ সঁচাকৈ যদি শ্ৰমিকৰ সুৰক্ষাৰ কথা চিন্তা কৰা হ'লে তেওঁ নিৰাপদ হোৱা যিবোৰ চিকিৎসা
কৃষি মেশিনত তেও যেহেতু কাম কৰিছে এই মহিলা গৰাকী কৃষি মেশিনত কাম কৰিছে তেও নিৰাপদ হোৱাকৈ নিশ্চয় তেও এই মহিলা গৰাকীক সামগ্ৰী দিব লাগে সঁজুলি দিব লাগে কিন্তু আজি মেনেজমেণ্টক জাতিগত স্বাস্থ্য আছে এয়া মেনেজমেণ্টক আচ্ছা পৰিচালকক আমি অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিবৰ বাবে আমি দাবী কৰোঁ বিচাৰিছো আমি সভা নাই এইটোৱে প্ৰথম হ'ব লাগিব আৰু শেষ হ'ব লাগিব ইয়াৰ পিছত যদি আৰু আমাৰ ছাত্ৰ সংস্থাৰ লগতে সমূহ ছাত্ৰ সংস্থাৰ লগতে একত্ৰিত হৈ বাগান পৰিচালনাৰ লগতে আমি